রূপহিয়াটোৰ হাতুৱা লাওখোৱা সমবায় সমিতিয়ে গ্ৰাহকক যোগান ধৰিলে প্লাষ্টিকৰ চাউল। এইবাৰ গ্ৰাহকক প্লাষ্টিকৰ চাউল যোগান ধৰাৰ গুৰুতৰ অভিযোগ খাটোৱাল সমবায় সমিতিৰ বিৰুদ্ধে। উত্তৰ খাটোৱাল গাঁৱৰ ৰফিকুল ইছলামক যোগান ধৰা চাউলত মিহলি হৈ আছিল প্লাষ্টিকৰ চাউল। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা মিছনৰ অধীনত ৰফিকুল ইছলামে লাভ কৰিছিল চাউল। পৰিয়ালটোৱে লাভ কৰা চাউলৰ 30% প্লাষ্টিকৰ চাউল বুলি উঠিছে অভিযোগ। এই চাউলৰ ভাত ৰন্ধাৰ পিছত ওলাইছে দুৰ্গন্ধ। ভাত খাব কেনেকুৱা, এইটো গন্ধ ওলাই আছে বেলেগ, মানুহে খাবলৈ নোৱাৰে এইটো খাবৰ কাৰণে গ'লে সেইটো গন্ধ বাহিৰে ওলাই যায়। সেইটো সৰু ল'ৰাৰ ছোৱালী আছে, সেইটো খাব নোৱাৰে। কি গন্ধ ওলায়? এইটো বেলেগ গন্ধ এটা ওলাইছে, কি প্লাষ্টিক ছিষ্টেম? প্লাষ্টিক ছিষ্টেম সেইটোৱে ওলাইছে। সেই ওলাইছে। আপোনালোকে চাউল কিনি আনিছিলে? এইটো এই যে সমবায়ৰ চাউলটো যে সেইটো। আপোনাৰ নামটো? মোৰ নাম ৰফিকুল ইছলাম। ৰফিকুল ইছলাম ন? ইপিনে কিদৰে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ চাউলৰ সৈতে প্লাষ্টিকৰ চাউল মিহলোৱা হ'ল তাৰ এক উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে পৰিয়ালটোৱে। এইটো লোকেল চাউল আৰু বাওঁহাতৰটো এইটো হৈছে প্লাষ্টিক চাউল। প্লাষ্টিক চাউল যিটো একদম প্লাষ্টিক জিকমিকাই আছে, আৰু সোঁহাতৰটো যে ধুনীয়া চাউল, আৰু এইটো চুবালে মানে চেপেটা হৈ যায়, জুই লগাই দিলে গলি যায়। এইটো চাউলৰ লগত, লোকেল চাউলৰ লগত সেইটো প্লাষ্টিক চাউল নিমিলে। এইটো ডাঙৰ, এইটো সৰু। এইটো এইটো ক'ৰ পৰা আনিছে? এইটো এজনৰ পৰা আনিছে। এইটো আমাৰ কোনটো সমবায়? এইটো খাটোৱাল সমবায়, উত্তৰ খাটোৱাল সমবায়। উত্তৰ খাটোৱাল চুৰিয়াৰ পৰা ইলিয়াছ আহমেদৰ ৰিপৰ্ট, নিউজ নেক্সট।